হেল্ল' গাইছ, বহুত দিন হ'ল একো ৰেচিপি ভিডিঅ' দিব পৰা নাই। কাৰণ জানে আপোনালোকে গেছৰ অভাৱতে মানে কি কয় একেদিন মানে এক টাইম বনাই 2 টাইমকৈ খাই আছোঁ। তো তাৰ কাৰণে বহুত দিন হ'ল মাংস চাংস একো বনোৱা নাই বা একো বিশেষ ৰেচিপি বনোৱা নাই। আলু সিদ্ধ কণী সিদ্ধ এনেকৈ খাই আছোঁ। তো আজি ৰিস্ক ল'লোঁ, অলপ বজাৰত গ'লোঁ, গাহৰি লৈ আহিলোঁ। তো ব'লক আপোনালোকক দেখাওঁ গাহৰি আৰু ঢেকীয়াৰ ৰেচিপি আজি। তো ৰাইচ মোৰ এয়া যোগাৰ হৈ গৈছে। চাওক গাহৰিখিনি ধুনীয়াকৈ বইল কৰি লৈছোঁ। আজি মাংস অলপ বেছিকৈ আনিছোঁ, মাংস চাই সৰু সৰু 2টা পিঁয়াজ কাটি লৈছোঁ, বিলাহী, এয়া ঢেকীয়া, আদা নহৰু পেষ্ট, জলকীয়া, আলু আৰু এয়া কলা জালুকৰ গুড়ি নিজে বটা। তো বলক ষ্টাৰ্ট কৰোঁ। গৰম হৈছে, আপোনালোকে জানেই মই গাহৰি বনালে তেলৰ ইউজ নকৰোঁ। তো এয়া চাওক গাহৰিৰ তেলটোৱে গৰম কেৰাহীত দি দিছোঁ, ইয়াৰ পৰাই তেলটো ওলাব, এক্সট্ৰা তেল ইউজ নকৰোঁ। তো এইখিনি অকণমান সময় ফ্ৰাই কৰোঁ। তো মাংসখিনি ধুনীয়াকৈ ফ্ৰাই হৈ আছে, চাওক যিখিনি তেল ওলাইছে। তো এতিয়া মই ইয়াতে পিঁয়াজ দিওঁ। এতিয়া পিঁয়াজখিনি ধুনীয়াকৈ ফ্ৰাই কৰোঁ। পিঁয়াজৰ লগত একেলগে মই জলকীয়াখিনিও দি দিওঁ। ধুনীয়াকৈ যাতে পিঁয়াজখিনি গলি যায় তাৰ কাৰণে মই ইয়াতে নিমখ অকণমান দি দিওঁ। নিমখ দি ভাজিলে মানে বস্তুবিলাক গলি যায়। পিঁয়াজখিনি ৰঙচুৱা হৈছে, এতিয়া মই ধুনীয়াকৈ গাহৰি মাংসখিনি দি দিওঁ। বাহ, বহুদিন পিছত আজি গেছৰ অভাৱত খাব পৰা নাছিলোঁ, আজি বহুদিন পিছত খাম। ধুনীয়াকৈ এইখিনি এতিয়া ফ্ৰাই কৰোঁ অকণমান সময়। মাংসখিনি ধুনীয়াকৈ ফ্ৰাই হৈছে। এতিয়া মই ইয়াতে আলু দি দিওঁ, লগতে আপোনাৰ আদা নহৰুখিনিও দি দিওঁ। এইখিনিও অকণমান ফ্ৰাই হ'ব লাগিবতো ধুনীয়াকৈ। চাওক মাংসখিনি ধুনীয়াকৈ ভাজা গৈছে, তেল কেনেকৈ ওলাই আছে আপোনালোকে দেখিছে। তো এতিয়া মই ইয়াতে বিলাহীখিনি দি দিওঁ। এতিয়া বিলাহীখিনি দি পিনে অকণমান সময় ফ্ৰাই কৰোঁ ধুনীয়াকৈ, বিলাহীখিনি ইয়াতে সিজে। চাওক বিলাহীটো কি ধুনীয়াকৈ সিজি গৈছে। কাৰণটো জানে না, এইটো ঘৰৰ বিলাহী। ছাৰ এজনে ঘৰতে খেতি কৰিছিলে, তাৰে মোক দিছে 5ডাল নে 6ডাল গাছ ৰুইছিলে, তাৰে 1 কেজিমান দিছে। ইমান ধুনীয়া বিলাহীকেইটা চাওক কি ধুনীয়াকৈ সিজি গৈছে। তো এইবিলাক বিলাহী খোৱাত টেনশ্যন নাই, গেছ নামাৰা বিলাহী। তো এইখিনি ধুনীয়াকৈ এনেকৈ ফ্ৰাই হওক অকণমান, আৰু তাৰপিছত আমি পানী দিম ইয়াতে। ঢেকীয়াখিনি একেবাৰে শেষত দিম, কাৰণ ঢেকীয়া বেছি ভাজা গ'লে মানে মোৰ ইমান ভাল নালাগে। অলপ মানে নৰম হৈ থাকিলে মই ঢেকীয়াটো ভাল পাওঁ খাই। ধুনীয়াকৈ ফ্ৰাই হৈছে হেৰিখিনি। এতিয়া মই ইয়াতে পানী দি দিওঁ, মানে বিলাহীখিনি ফ্ৰাই হৈ গৈছে, লাগিব ধৰিছে তলত। পানী দি পিনে সিজিব দিওঁ এতিয়া মাংসখিনি। প্ৰায়তো আধা সিজা হৈয়ে আছে মাংসখিনি, তথাপিও মানে গাহৰি মাংস অলপ ভালকৈ সিজাব লাগেতো। তো পানী দি পিনে এতিয়া মই এইখিনি জুই একদম ফ্লেমটো বেছিকৈ দি ঢাকি দিওঁ। তাৰপিছত আপোনালোকক দেখাই আছোঁ কেনেকুৱা হয়। মাংসখিনি ধুনীয়াকৈ উতল আহি আছে। তো মই এতিয়া কি কৰোঁ, ইয়াতে ঢেকীয়াখিনি দি দিওঁ। আপোনাৰ ঢেকীয়াখিনিওতো সিজিব লাগিব। বাছ, গোটেইখিনি আকৌ ঢাকি দিওঁ। এতিয়া আমি ঢাকনি গুচাই চাওঁ। চাওকচোন, তাত পানী শুকাই গৈছে। ধুনীয়া আলু সিজি গৈছে, বঢ়িয়া। এতিয়া মই ইয়াতে দিওঁ জালুকৰ গুড়ি, আৰু এনেকৈ অকণমান কম ফ্লেমত ভাজিব দিওঁ বঢ়িয়াকৈ। জালুকৰ গুড়ি, অকণমান পানী শুকালে হৈ যাব। আৰু এতিয়া গ্ৰেভি থাকি যাব নহয়, গ্ৰেভি লাগিব ভাতৰ লগত, একো নাই। এতিয়া মাংসখিনি প্ৰায় হ'লে মোৰ, এতিয়া নামাই থৈ দিম। তাৰে আগত মই এই নগা ধনিয়াখিনি আৰু পুদিনা আৰু নগা ধনিয়াখিনি দি দিলোঁ। পুদিনাৰ যিটো চেণ্ট আহে সেইটোও ভাল লাগে, নগা ধনিয়াৰো যিটো চেণ্ট ওলায় বিৰাটেই ভাল লাগে। কি ধুনীয়া একদম। এতিয়া মই ফ্লেম অফ কৰি দিওঁ গেছৰ, নগা ধনিয়া আৰু পুদিনা দি দিলোঁ। দেখিবই কি টেষ্টি হৈছে। এইখিনি গ্ৰেভি লাগিব, এনেও শুকাই যাব। তো আপোনালোকেও ৰেচিপিটো ট্ৰাই কৰক। থেংক ইউ।